ব্ৰেকিং নিউজ আহি পৰিছে কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে ৰাণা গোস্বামী কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি আছিল ৰাণা গোস্বামী আৰু এই মুহূৰ্তৰ খবৰ যে ৰাণা গোস্বামী ইতিমধ্যে কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে পূৰ্বতে তেওঁ সকলো তেওঁৰ যি সাংগঠনিক দায়িত্ব আছিল দলীয় যি বিষয়বাব আছিল সেইসমূহৰ পৰা পদত্যাগ বিচাৰিছিল বা তেওঁ তেনেধৰণে পত্ৰ এ আই চি চিলৈ প্ৰেৰণ কৰিছিল আৰু এই মুহূৰ্তৰ খবৰ আমি জনাইছোঁ যে কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে ৰাণা গোস্বামী আৰু তেওঁ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব সেই কথা তেওঁ ইতিমধ্যে উল্লেখ কৰিছিল আৰু আজিৰ দিনটোতেই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰাৰ সম্ভাৱনা ৰাণা গোস্বামীৰ 30টা বছৰ ধৰি কংগ্ৰেছৰ হৈ তেওঁ কাম কৰি আহিছিল বা কংগ্ৰেছ দলৰ সৈতে তেওঁ জড়িত হৈ আছিল এগৰাকী জ্যেষ্ঠ নেতা কংগ্ৰেছী নেতা আছিল ৰাণা গোস্বামী আৰু এই মুহূৰ্তৰ খবৰ আমি জনাইছোঁ যে কংগ্ৰেছৰ পৰা ৰাণা গোস্বামীয়ে পদত্যাগ কৰিছে তেওঁ কিছু দূল তেওঁ খুব অসন্তুষ্টি তেওঁ থকাৰ কথা উল্লেখ কৰিছিল আৰু চৰ্চালৈ আছে আহিছে যে আগন্তুক দিনত তেওঁ বিধানসভা নিৰ্বাচনত তিতাবৰ হৈ অৱতীৰ্ণ হ'ব বিচাৰিছে বা তেনেধৰণৰ তেওঁ কিছু মন্তব্য তেওঁ প্ৰকাশ কৰিছে বা তেনেধৰণৰ বুজাবুজি হৈছে ভাৰতীয় জনতা পাৰ্টীৰ সৈতে আৰু সেইবাবে তেওঁ ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীলৈ গেৰুৱা বসন পিন্ধিবলৈ অগ্ৰসৰ হৈছে আৰু কংগ্ৰেছৰ পৰা ইতিমধ্যে পদত্যাগ কৰিছে মুহূৰ্তৰ খবৰ আমি পুনৰবাৰ জনাইছোঁ যে কংগ্ৰেছৰ পৰা পদত্যাগ ৰাণা গোস্বামীৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী ইতিমধ্যে পদত্যাগ কৰিছে আৰু এইখন পদত্যাগ পত্ৰ আমি দেখুৱাইছোঁ এইখন এ আই চি চিলৈও তেওঁ ইতিমধ্যে প্ৰেৰণ কৰিছে পূৰ্বতেও তেওঁ এ পি চি চি ভূপেন পি চি চিলৈ প্ৰেৰণ কৰিছিল তেওঁৰ সেই যিসমূহ বিষয়বাব আছিল সেইসমূহৰ পৰা পদত্যাগ বিচাৰি তেওঁ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছিল আৰু এইবাৰ কংগ্ৰেছৰ পৰা পদত্যাগ পত্ৰ ইতিমধ্যে তেওঁ এ আই চি চিলৈ প্ৰেৰণ কৰাৰ যিখন প্ৰতিলিপি আহি পৰিছে আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু ডেকা বিজু কংগ্ৰেছৰ পৰা পদত্যাগ ৰাণা গোস্বামী হয় এই মুহূৰ্তত এটা ডাঙৰ খবৰ যে প্ৰদেশ কংগ্ৰেছত যি খহনীয়া আছিল সেই খহনীয়া অব্যাহত আছে আৰু ৰাণা গোস্বামীয়ে দুদিন পূৰ্বে প্ৰদেশ কংগ্ৰেছৰ উজনি অসমৰ যিকেইখন জিলাৰ তিনিখন জিলাৰ দায়িত্বত আছিল শোণিতপুৰ বিশ্বনাথ আৰু আপাৰ আছামৰ এখন ডিষ্ট্ৰিক্ট সেই তিনিখন ডিষ্ট্ৰিক্টৰ দায়িত্বৰ পৰা অব্যাহতি লোৱাৰ পাছত তেওঁ বিজেপিত যোৱাটো প্ৰায় নিশ্চিত হৈছিল আৰু আজিৰ দিনটোত তেওঁ কে চি বেণুগোপাল এ আই চি চিৰ সাংগঠনিক সম্পাদকগৰাকীলৈ এক পত্ৰ লিখিছে আৰু তাত কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ পৰা তেওঁ পদত্যাগ কৰিছে বুলি পেলাই উল্লেখ কৰিছে চিঠিখনত ইতিমধ্যে নিউজ এইটিনৰ টিভি পৰ্দাত দৰ্শকে দেখি আছে যে তেওঁ প্ৰদেশ কংগ্ৰেছ ত্যাগ কৰিছে আৰু এক্টিভ মেম্বাৰশ্বিপ অৰ্থাৎ প্ৰাথমিক সদস্য পদৰ পৰা তেওঁ পদত্যাগ কৰাৰ কথা উল্লেখ কৰিছে এটা ডাঙৰ খবৰ যে প্ৰদেশ কংগ্ৰেছত যেনেধৰণৰ খহনীয়া অব্যাহত আছিল পূৰ্বতে দুগৰাকী প্ৰাক্তন মন্ত্ৰী আৰু এগৰাকী কাৰ্যকৰী সভাপতি চৰকাৰ পক্ষক সমৰ্থন দিছিল হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰি ভৰি চুই গামোচা পিন্ধাই আৰু তাৰ পাছত আন এগৰাকী কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে দুদিন পূৰ্বে উজনি অসমৰ দায়িত্ব ত্যাগ কৰাৰ পাছত কে চি বেণুগোপাল এ আই চি চিৰ সাধাৰণ সম্পাদকগৰাকীলৈ পত্ৰ লিখি কংগ্ৰেছ ত্যাগ কৰাৰ কথা ঘোষণা কৰিছে আৰু আমাৰ হাতত যিখিনি তথ্য আছে কালি বা পৰহিৰ ভিতৰত তেওঁ গুৱাহাটীতেই শাসকীয় বিজেপিত তেওঁ যোগদান কৰিব বিজু ইতিমধ্যে আপুনি জনাইছে যে ইটোৰ পিছত সিটো কোৱা খহনীয়া এতিয়া প্ৰদেশ কংগ্ৰেছৰ অব্যাহত আছে আৰু এগৰাকী জ্যেষ্ঠ নেতা 30 বছৰ তেওঁ কংগ্ৰেছৰ সৈতে জড়িত হৈ আছিল তাৰপিছত এয়া সময়ৰ তেওঁ এটা ব্যৱহাৰ কৰিছে এনে সুযোগ বুজি তেওঁ বিজেপিলৈ গমন কৰিছে নে কিবা আন অসন্তুষ্টি থাকিব পাৰে হয় গোটেই বিষয়খিনি অতি গুৰুত্বপূৰ্ণ আৰু এই বিষয়ক লৈ পেলাই ব্যাপক চৰ্চা দলৰ ভিতৰত কংগ্ৰেছ দলৰ ভিতৰত আৰু বাহিৰতো চৰ্চা চলিছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ৰাজহুৱা কৰিছে যে 2026ৰ পাছত মাত্ৰ 5গৰাকী সংখ্যালঘু বিধায়ক কংগ্ৰেছ বিধায়কে কংগ্ৰেছত থাকিব বাকী গৰিষ্ঠ সংখ্যক বাকীসকল সকলো আহি হয়তো বিজেপিত যোগদান কৰিব নহ'লে মিত্ৰজোঁটৰ কোনো এ জি পিতে হওক বা ইউ পি পি এলতে তাত যোগদান কৰিব মুঠতে কংগ্ৰেছ 2026ৰ পাছত 5গৰাকী সংখ্যালঘু নেতাহে কংগ্ৰেছত থাকিবগৈ বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদৰি কৈছিল আৰু তাৰে অংশ হিচাপে এতিয়া দেখা গৈছে যে কাৰ্যকৰী সভাপতি কমলাক্ষদেৱ পুৰকাষ্টে অসম বিধানসভা চলি থকাৰ মাজতেই তেওঁ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি চৰকাৰী পক্ষক সমৰ্থন দিল তাৰপাছত প্ৰাক্তন মন্ত্ৰী তথা মঙলদৈ বিধায়ক বসন্ত দাসে গৈ পেলাই মুখ্যমন্ত্ৰী একেলগে গৈ সাক্ষাৎ কৰি চৰকাৰী পক্ষক সমৰ্থন দিল ইয়াৰ পাছত ৰাণা গোস্বামীৰ কথা আমি প্ৰথমবাৰৰ বাবে আজি 4-5 মাহৰ পূৰ্বে উল্লেখ কৰিছিলোঁ যে তেওঁ আহি আছে আৰু শাসকীয় বিজেপিত যোগদান কৰিব তাৰপাছত দুদিন পূৰ্বে তেওঁ উজনি অসমৰ দায়িত্ব ত্যাগ কৰিছিল কংগ্ৰেছে যি দায়িত্ব দি থৈছিল প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা সেই দায়িত্ব ত্যাগ কৰাৰ পাছত আজিৰ দিনটোত তেওঁ গুৱাহাটীত অৱস্থান গ্ৰহণ কৰি আছে আৰু আজি কে চি বেণুগোপাল এ আই চি চিৰ
সাংগঠনিক সম্পাদকগৰাকীলৈ চিঠি লিখি কংগ্ৰেছ দল ত্যাগ কৰিছে আৰু প্ৰাথমিক সদস্য পদো তেওঁ ত্যাগ কৰিছে বুলি উল্লেখ কৰিছে মুঠতে গৰাখহনীয়া অপাতে কংগ্ৰেছৰ মাজ কংগ্ৰেছৰ ভিতৰচৰাত আৰু অনাগত যি লোকসভা নিৰ্বাচন আহি আছে তাক প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰাৰ ক্ষেত্ৰত তেওঁ ব্যস্ত থকাৰ সময়ত এনেধৰণৰ গৰাখহনীয়ে কংগ্ৰেছক বিপদত নিশ্চিত কৰি পেলাব আৰু লগতে বিজু জনাইছো যে খবৰ আহি পৰিছে যে এক মাৰ্চত তেওঁ ভাৰতীয় জনতা পাৰ্টি যোগদান কৰিব ৰাণা গোস্বামীৰ সৈতে বিজেপিৰ ক্ষমা কৰিব যোৰহাটৰ পৰা আৰু কংগ্ৰেছ নেতাকৰ্মে যোগদান কৰাৰ সম্ভাৱনা আছে তেওঁৰ সৈতে হয় কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত যিখিনি কথা স্পষ্ট কৈছে যে ৰাণা গোস্বামী এগৰাকী অসমৰ প্ৰভাৱশালী আৰু প্ৰতিভাশালী ৰাজনৈতিক নেতা বুলি উল্লেখ কৰিছে আৰু বিজেপিত যোগদান কৰিলে আদৰিম বুলি পেলাই উল্লেখ কৰিছে মুকলিকৈ প্ৰশংসা কৰিছে ৰাণা গোস্বামী বিষয়ক লৈ কোনো এগৰাকী কংগ্ৰেছ নেতা আগমনৰ আগমুহূৰ্তত এনেধৰণৰ মন্তব্যটোৱে অতি সেউজ সংকেত হিচাপে বিবেচিত হৈছে আৰু তেওঁক যে ভালকৈ সংস্থাপিত কৰিব বিজেপি দলত সেইটো স্পষ্ট হৈ গৈছে আৰু কাইলৈ নহ'লে পৰহি দিনটোৰ ভিতৰতে তেওঁ শাসকীয় বিজেপিত গুৱাহাটীতে আয়োজিত এক অনুষ্ঠানত তেওঁ যোগদান কৰাৰ সম্ভাৱনা আৰু এটা চৰ্চা চলিছে যে আগন্তুক যিহেতু লোকসভা নিৰ্বাচনত তেওঁ সহযোগিতা আগবঢ়াব কিন্তু বিধানসভাৰ বাবে তেওঁ তিতাবৰ হৈ অৱতীৰ্ণ হ'ব বা তেনেধৰণৰ তেওঁ তাত ছিট বিচৰাৰ সম্ভাৱনা আছে তেনেধৰণৰ কিবা চুক্তি হৈছে নেকি বা তেনেধৰণৰ বুজাবুজিৰ পিছত ৰাণা গোস্বামীৰ আগমন হৈছে নেকি যিহেতু 30 বছৰ তেওঁ যিহেতু কংগ্ৰেছত দিছে এটা ভাল যদি তেওঁ বিষয় বা নাপায় তেতিয়াহ'লে হয়তো তেওঁৰ আগমন নহ'ব ডেফিনেটলি গোটেই বিষয়টো লৈ পেলাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কেন্দ্ৰীয় নেতৃত্বৰ সৈতে ৰাণা গোস্বামীৰ কথোপকথন ইতিমধ্যে হৈ গৈছে আৰু আলোচনা হৈ গৈছে আৰু কেনেদৰে সংস্থাপিত কৰিব পৰা যাব এই মুহূৰ্ততে কৰি দিব নোৱাৰি কিন্তু তিতাবৰ বিধানসভা সমষ্টিটোত অসম গণ পৰিষদৰ অধীনত আছে বা দখলত আছে সেই সমষ্টিটোত এইবেলি ৰাণা গোস্বামী বিজেপিত যোগদান কৰিলে নিশ্চিতকৈ সেই সমষ্টিটো বিজেপিয়ে ল'ব আৰু তাত ৰাণা গোস্বামী প্ৰক্ষেপ কৰিব আৰু যোগদানৰ কাৰণে তেখেতে পদত্যাগ কৰিলে কংগ্ৰেছত থাকি তেখেতে কি কি অসুবিধা পাইছিল আৰু নে অন্য ব্যক্তিগত কাৰণত গ'ল এই কথাখিনি আমি জনাটো দৰকাৰ গণতন্ত্ৰ শক্তিশালী হ'ব লাগে গণতন্ত্ৰৰ বিৰোধী থাকিব লাগে আৰু সেই গতিকে মই কওঁ ৰাণা গোস্বামীয়ে ব্যক্তিগত কাৰণত গ'ল নে বিৰোধী দলৰ ভূমিকাত অসন্তুষ্ট হৈ গ'ল এই কথাখিনি জানিলে আমাৰ দেশ মজবুত হ'ব গণতন্ত্ৰ মজবুত হ'ব সেই গতিকে ৰাণা গোস্বামী ডাঙৰীয়াই এখন প্ৰেছ কনফাৰেন্স কৰি তেখেতৰ কংগ্ৰেছৰ ইমান তেখেতৰ যি বহুদিনীয়া সম্পৰ্ক এই সম্পৰ্ক কিয় ত্যাগ কৰিলে এই কথাটো ৰাজহুৱা কৰা উচিত তেখেতক মই 1985 চনমানৰ পৰাই জানো তেখেতে তৃণমূল পৰ্যায়ত জিলা পৰিষদৰ সদস্য হৈছিল জিলা পৰিষদৰ চেয়াৰমেন হৈছিল মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ সোঁহাত বাঁওহাত বুলি ক'লেও বোধ কৰোঁ ভুল নহ'ব যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়া যোৰহাটৰ পৰা অসমৰ মুখ্যমন্ত্ৰী হৈছিল মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বহুখিনি কাম ৰাণা গোস্বামী ডাঙৰীয়াৰ দ্বাৰা সম্পাদন হৈছিল বুলি সেই সময়ৰ কংগ্ৰেছৰ নেতাসকলে কয় আৰু ৰূপজ্যোতি ডাঙৰ কৰ্মী ডাঙৰীয়াও কেতিয়াবা খুব প্ৰকাশ কৰিছিল যে আমি দুয়োজনেই বিধায়ক তথাপিতো ৰাণা গোস্বামী ডাঙৰীয়াক মুখ্যমন্ত্ৰী ডাঙৰীয়াই বেছিকৈ আস্থাত লৈ মোক কমকৈ লৈ এনেকুৱা ধৰণৰ বিষেদগাৰো এটা সময়ত ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই আমাৰ আগত প্ৰকাশ কৰিছিল তাৰ দ্বাৰা মই এইখিনিয়ে ক'ব পাৰোঁ যে নিশ্চিতভাৱে ৰাণা গোস্বামী ডাঙৰীয়াই কংগ্ৰেছত যথেষ্টখিনি সুযোগ পাইছিল তেখেতে বহু বছৰ ধৰি আমাৰ আৰু এয়া দেৱব্ৰত শইকীয়াৰ মন্তব্য তেওঁ উল্লেখ কৰিছে যে কি কাৰণত তেওঁ আচলতে এনেধৰণে কংগ্ৰেছ দল ত্যাগ কৰিলে তাৰ উচিত ব্যাখ্যাটো বিচাৰিছে বিজু সংযুক্ত হৈছে বিজু ইতিমধ্যে দেৱব্ৰত শইকীয়াক কৈছে আৰু সেয়া উল্লেখ কৰা হৈছে যে এখন পদত্যাগ পত্ৰ আমি দেখুৱাইছোঁ আৰু এই পদত্যাগ পত্ৰৰ কাৰণ বিচাৰিছে দেৱব্ৰত শইকীয়াই যে কি কাৰণত আৰু কংগ্ৰেছ দলত কি তেওঁ এনে অসুবিধা বা অসন্তুষ্টি পালে সেয়া এখন সংবাদমেলৰ জৰিয়তে সদৰি কৰিবলৈ আহ্বান জনালে দেৱব্ৰত শইকীয়াই আৰু ইয়াৰ লগত সময় আছে বাতৰি বাবে ডালোৱাৰ নমস্কাৰ।